सरकारर आत्मनिर्भर भारतर स्लोगाने समग्र भारतवर्षते प्रभावित करार समान्तरालकै अहोमतो विभिन्न क्षेत्रत इयार प्रभाव परिलक्षित होय आहिछे। राज्यर बहु निबनुवा युवक युवतीये साकरी बिचरार पर फालरि काटि आहि निजाबबियाकै किबा एटा काम करि स्वावलम्बी होवार पथ बाछि लैछे। तेने एक प्रचेष्टाय हातत लैछे भारत भूटान सीमान्तवर्ती तथा उदालगुरी जिलार भितरुवा एखन गाउँ बरमुकलिर चारिभात्रिये। पूर्वते अरुणाचलर कोनो एखन रेस्टुरेन्टर मुख्य कुक हिसाबे कर्मरत दीपक मिन्जे निजर चारिओ भायेकक लगत लै आरम्भ करिछे एखन आधुनिक रेस्टुरेन्ट। सचराचर ग्राम्य अঞ্চলত এনে ধৰণৰ সুবিধাসমূহ বিৰল যদিও চাৰি ভাতৃৰ অদম্য সাহস আৰু প্ৰচেষ্টাৰে গাঁওবাসী তথা প্ৰাকৃতিক সৌন্দৰ্যৰে উপভোগ কৰিব যোৱা পৰ্যটকৰ বাবে মুকলি কৰে ৰেষ্টুৰেণ্টখন। বহু মাইল অতিক্ৰম কৰি এসাজ বিলাসী ভোজনৰ বাবে চহৰলৈ ঢাপলি মেলা গ্ৰাহকসকলৰ সুবিধাৰ্থে মুকলি কৰা ৰেষ্টুৰেণ্টখনক গ্ৰাহকে উপভোগ কৰিব পাৰিব চাহকে ধৰি বিভিন্ন ন পুৰণি সুস্বাদু ব্যঞ্জনৰ সোৱাদ। তেওঁলোকৰ এনেধৰণৰ পদক্ষেপৰ কথা গম পাই ৰেষ্টুৰেণ্টখনৰ মুকলিৰ সময়ছোৱাত উপস্থিত হয় সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি ৰেজন হককে ধৰি আছাৰ জিলা সমিতিৰ সম্পাদক ৰবিৰাম বাস্কে, কাৰ্যকৰী সভাপতি ইছাক লাকৰা আৰু সমাজকৰ্মী পল টপ্প। ইয়াতে আহি কিনা খুবেই আনন্দিত যে বনগুৰুম যি মৰমীচক এটা বহুত ভিতৰ অঞ্চলে কব গেলে এই ভিতৰ অঞ্চলত যে প্ৰথমবাৰ কাৰণে আমি এটা মডাৰ্ণ এটা সুন্দৰভাৱে এটা এটা আমি ৰেষ্টুৰেণ্ট দেখা পালোঁ সঁচাকৈ এই অঞ্চলৰ কাৰণে এটা ডাঙৰ কথা। কিন্তু আৰু যিহেতু এইটো এটা আমাৰ কাৰণে এটা এক্সাম্পল হয় যে আজি সাত ভাই তাৰে ভিতৰত দুভায়ে নিজেই নিজৰ মানে মনেৰে বা নিজৰ ইচ্ছাৰে তেখেতসকলে এই ৰেষ্টুৰেণ্টখন চলাবৰ কাৰণে আগবাঢ়ি আহিলে এইটো এটা আমাৰ কাৰণে ডাঙৰ এক্সাম্পল। মই বিশেষকৈ মই আমাৰ দীপক ভাই আৰু আমাৰ দমনিক ভাইহঁতক মই ধন্যবাদ দিব বিচাৰিছোঁ যে তোমালোকে এটা খুব ভাল এটা এক্সাম্পল মানে দেখুৱাবৰ কাৰণে চেষ্টা এটা কৰিছা। মানে আশা কৰিছোঁ যে তোমালোকৰ যি সপোন তোমালোকে যি ভাবিছা ভালকৈ হওক আৰু লগতে মই আমাৰ যিমান এই অঞ্চলৰ ৰাইজক মই আহ্বান জনাওঁ যে এটা ধুনীয়াকৈ এটা ৰেষ্টুৰেণ্ট ইয়াতে বনাব গৈছে আপোনালোকে আহক। আৰু যিহেতু আমাক আমাৰ ভাইটিয়ে কৈ গ'ল যে ইয়াতে নিশ্চয় বিভিন্ন ধৰণৰ খাদ্য বা মডাৰ্ণ ফুড তেখেতসকলে দিবৰ কাৰণে ৰেডি আছে আৰু বিশেষকৈ তেখেতসকলে মেইনটেইন কৰিব হাইজিনিক তথা টেষ্ট। তো মই আশা কৰোঁ যে আপোনালোকে আহিব আৰু ইয়াতে খাদ্য উপভোগ কৰিব। আৰু যিহেতু এই জাগাটো সঁচাকৈ এটা চাবলগীয়া জাগা হয় নিয়াৰেষ্ট আমাৰ কৰামূল আছে আৰু বনগুৰুম আমাৰ বৰমুকলি এটা ভাল এটা জাগা আছে আৰু আমি চাই থাকোঁ যে ইয়াতে প্ৰায় মানুহবিলাকে কিন্তু এই অঞ্চলটোক চাবৰ কাৰণে আহে। তো যিহেতু এনেকুৱা ৰেষ্টুৰেণ্ট নাছিলে মানুহবিলাকে ভালকৈ খাব পৰা নাছিলে কিন্তু নিশ্চয় এতিয়া আমাৰ এই ভাইটিহঁতলৰ যি মানে চেষ্টাত নিশ্চয় তেখেতসকল আহি কিনে বিভিন্ন ধৰণৰ খাদ্য উপভোগ কৰিব পাৰিব। তো মই বিশেষ নকওঁ তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰি আছোঁ আৰু ফিউচাৰৰ কাৰণে তোমালোক মই বেষ্ট অফ লাক জনাই আছোঁ। বনগুৰু মৰমী চকত আহি আমাৰ জোৱাপুখুৰী আছাৰ ভাইচ প্ৰেচিডেণ্ট বি ডাব্লিউ গ্ৰীণ ভিলিপ এটা আমাৰ ৰেষ্টুৰেণ্ট খুলিছে। ইয়াক আমি আহি কিনে বহুত ভাল লাগিছে। আমি যে অসম চৰকাৰে যি ঘোষণা কৰিছে যে নিবনুৱা সমস্যাটো আজি আমি আমাৰ যি আঞ্চলিকৰ ডমনিক মিন ভাইটিক ধন্যবাদ দিছোঁ যে নিজাববীয়াকৈ যি সিদ্ধান্ত লৈ নিজে কোনো চৰকাৰী সহায় নলওয়াকৈ ইমান ধুনীয়াকৈ এটা ৰেষ্টুৰেণ্ট বনাইছে য'ত আমি গুৱাহাটী বা দিল্লীত এনেকুৱা ৰেষ্টুৰেণ্ট দেখিবলৈ পাওঁ। আমি অসম চৰকাৰক বা আৰু বিটিচি চৰকাৰক বিটিআৰ চৰকাৰক আহ্বান কৰিম যে ইয়াক আৰ্থিক সাহাৰ্য আগবঢ়াওক আৰু আমি আদিবাসী ছাত্ৰ সন্থাই আহ্বান কৰিছোঁ ইয়াক অনুৰোধ কৰিছোঁ যে চৰকাৰৰ যি 5 লাখ 10 লাখ যি স্কীমবিলাক দিয়ে এনেকুৱা ল'ৰাক যদি আপোনালোকে দিয়ে তেতিয়াহ'লে অৰ্থনৈতিক হিচাপে আমাৰ অসমখন আগবাঢ়ি যাব। আৰু যেনেকৈ গাঁও অঞ্চলত আজি ইমান ধুনীয়াকৈ সজাই এই ৰেষ্টুৰেণ্টটো খুলিছে ইয়াৰ দ্বাৰা দেখিবলৈ পাম আমি এই অঞ্চলত যিমান আছে গাঁৱত যি বজাৰবিলাক আছে আৰু যি মানে চকবিলাক আছে এয়া এই চক এই কি ৰেষ্টুৰেণ্টক দেখি কিনে ইহঁতে অনুভৱ কৰিব আৰু এনেকুৱা বনাব লাগিব যেনেকুৱা গ্ৰীণ ভিলি একদম গোটেই ৰুমটো আমি গ্ৰীণ দেখা পাইছোঁ। এই গ্ৰীণ যেনেকুৱা অসম চৰকাৰ যি সপোন দেখিছে গ্ৰীণ অসম বনাবৰ কাৰণে ই গ্ৰীণ ভিলি দোকানে বনাইছে ইয়াক আমি আহ্বান কৰিম যি চৰকাৰী অনুদান ইয়াক পাব লাগিব। মডেল ভিলেজ যিবিলাক লৈ আছে আমি আহ্বান কৰিম এইটো গাঁৱটো মডেল ভিলেজ হিচাপে লৈ লওক
দিয়ক আর যেহেতু ইয়াত বহুত এনেকুৱা রিজর্ট আছে বা এনেকুৱা সোর্স আছে ইয়াত মানে রিজর্ট বিলাক বনালে বা এই অঞ্চলের অর্থনৈতিক হিসাবে আগবাড়িব আর ট্যুরিজম বা যাক পর্যটক আহিব গাঁও অঞ্চল সাবর কারণে আমি পর্যটক আহক এই মানে আমার লড়াই যে আজি এই রেস্টুরেন্টও দেখি এই পর্যটক বিলাক আহক আর চাক যে ইয়াত কেনেকুৱা লাগে আহি আমি সরুর পরে মই আর মোর ভাইটি দুজন মানে স্কুল ক্লাস এইটর পর বাদ দিয়ে পেলায় আমি বাহিরলে গৈছিলোঁ আর স্টার্টিংয়ের পর 2002 পর আমি হোটেল ইন্ডাস্ট্রিত কাম করে আসছিলো আর এতিয়া বর্তমান মই হোটেলত এক্সিকিউটিভ শেফ হই ইটানগর হোটেল অক্সিডেন্ট ব্লুত থাকো মই আর বর্তমান মই এতিয়া কাম করে আসো আর মই এটা স্টার্ট আপ করেছো এতিয়া গ্রিন ভ্যালি রেস্টুরেন্ট বি এন ডাব্লিউ মোর মা দেউতার নামত রাখিছো মোর দেউতার নাম বেনেডিক আর মোর মার নাম ওয়াকলিন আমার মা দেউতার নামত আমি রাখিছো এইটো আর মোর মনত এইটো আহিলে যে এতিয়া কিমান দিন আর চাকরি করিম এতিয়া ডে বাই ডে মানে দেশখন বহুত উন্নতি পদত গৈ আছে গতিকে আমি চাকরিত জীবন যাপন করিব নোৱাৰিম গতিকে মই ভাবিলো যে যেহেতু মই জানো গোটেইকেইটা রেস্টুরেন্টের বিষয়ে হোটেলের বিষয়ে গতিকে মই নিজে এটা স্টার্ট আপ করিম বলে সরুকে এটা স্টার্ট আপ করেছো আর মই রাইজক আহ্বান করো যে আহি পেলায় নানা ধরনের খাদ্য ইয়াত উপভোগ করিব পারিব আর কেটারিং হোক আর বার্থডে পার্টি হোক এনিভার্সারি হোক যে হোক ইয়াত কন্টেক্ট করিব পারিব ইয়াত নম্বর দিয়া আছে কন্টেক্ট করিব পারিব আর তাত কেটারিংর কারণে আমাক হেৰি করিব পারিব যাতে আমি গৈ পেলায় ইহঁতক আমি সার্ভিস দিব পারিম আমার যেটো গাঁও হয় এইটো গাঁৱত মানে ইমান এটা আশা করা নাই মই যে এনেকুৱা কিবা মানে তেনেকে উন্নতি পদত যাম বলি বা তেনেকে বিজনেস হব বলি তথাপি মানে মই এটা স্টার্ট আপ করে চাইছো যাতে মোৰ ট্রায়েলটো সাকসেস হোক আর মই বিশ্বাস আছে যে মই সাকসেস হম বলি কিহৰ কাৰণে মই আমার ইয়ার সিচুয়েশনটো চাই পেলাই সেইটো হিসাবতে মই রেটবিলাক রাখিছো আজিকালি সবে হাইজিনিক বিচাৰে সবে স্ট্যান্ডার্ড বিচাৰে গতিকে মই ভাবি পেলাই অলপমান হাইজিনিকটো মেইনটেইন কৰি পেলাই যেহেতু মই ডাঙৰ হোটেলত কৰো এক্সিকিউটিভ চেফ হয় সেইটো হিচাপত মই হাইজিনিকক বহুত মেইনটেইন কৰো সেইটোৰ কাৰণে মই বস্তুটো তেনেকে সৰু এটা ফাস্টফুড করিম বলে ভাবিছিল কিন্তু মোর রেপুটেশনের কথা আছে এইটার কারণে মই অলপ ভালকে করিম বলে অলপ খরচা করে পেলায় নিজে ভালকে করলো আর মই আশাবাদী যে আমার রাইজে এটা আগুয়ে লব আর আমার খাদ্য খাই পেলায় আনন্দ আনন্দী হব বলে মই আশাবাদী।